ভুৱা চিকিৎসকৰ বিৰুদ্ধে কাছাৰ আৰক্ষী অভিযান অব্যাহত আছে আপোনালোকে জানে যে প্ৰায় ডেৰ মাহৰ আগতে আমি এজন ভুৱা চিকিৎসক তেওঁৰ নাম হ'ল পুলক মালাকাৰ তেখেতক আমি এৰেষ্ট কৰিছিলোঁ আৰু এৰেষ্ট কৰাৰ পিছৰে পৰাই আমি বিভিন্ন ধৰণৰ ইনপুট বা বিভিন্ন ধৰণৰ খবৰ যেতিয়া আমি পাবলৈ ধৰিলোঁ তাৰ পাৰ পৰা আমি বৰ্তমানলৈকে তেৰজন ভুৱা চিকিৎসকক জিলাখনত অবৈধভাৱে চিকিৎসা সেৱা আগবঢ়াই থকা এনেকুৱা ব্যক্তিকে আমি বর্তমানলৈকে অ্যারেস্ট করেছো কাছাড়ে ভুয়ো ডাক্তার র্যাকেটের পর্দাভাস চাঞ্চল্যকট তথ্য দিলেন এস এস মহত্তা নোমাল মাহাত্মা কাছাড়ে ডাক্তারদের ধরপাগড়ের পরে তাদের মহাগুরু জেপি দাসকে আটক করে এক বিশাল সাফল্য পেল কাছাড় পুলিশ বৃহস্পতিবার এক সাংবাদিক সম্মেলনে কাছাড়ের সিনিয়র পুলিশ সুপার নমাল মাহাত্তা। ধৃত জেপি দাসের বিরুদ্ধে চাঞ্চল্যকর তথ্য তুলে ধরেন বিস্তারিত দেখুন রিপোর্টে এই তেৰজন ব্যক্তিক এৰেষ্ট কৰোঁতে আমি বিভিন্ন ধৰণৰ সোধ পোছ কৰিছোঁ আৰু দেখা গৈছে যে তেওঁলোকে বিভিন্ন ব্যক্তিগত প্ৰতিষ্ঠানত তেওঁলোকে সেৱা আগবঢ়াই আছিলে আৰু সেই সময়ছোৱাতে তেওঁলোকৰ বিভিন্ন থকা বা তেওঁলোকৰ বাসগৃহত যেতিয়া আমি অভিযান চলাইছিলোঁ এই অভিযানৰ কালত বিভিন্ন আপত্তিজনক নথি পত্ৰ আমি লাভ কৰিছিলোঁ আৰু সেই আপত্তিজনক নথিপত্ৰবিলাক যেতিয়া আমি পৰীক্ষণ কৰোঁ প্ৰতিজন চিক ভুৱা চিকিৎসকক গ্ৰেপ্তাৰৰ পিছতে আমি দেখিছিলোঁ যে এজন ব্যক্তিৰ হাত আছে যিজন ব্যক্তিৰ নাম হ'ল ডক্টৰ জে পি দাস আৰু ডক্টৰ জে পি দাসক তেওঁ হ'ল তেখেতক যেতিয়া আমি তেখেতৰ আমি তেওঁ পৰীক্ষণ কৰোঁ আমি দেখা যাওঁ দেখা পাওঁ যে তেখেতো ভাৰতবৰ্ষত কোনো চিকিৎসা সেৱাৰ তেওঁ অধ্যয়ন কৰা নাই আৰু তেওঁ চুবুৰীয়া ৰাষ্ট্ৰৰ পৰা এখন জিলাৰ পৰা তেওঁ এখন চাৰ্টিফিকেট থকা বুলি তেওঁ ক'ব বিচাৰে আৰু তেওঁ ইয়াতে এখন অবৈধভাৱে এখন চিকিৎসাৰ এটা অনুষ্ঠান তেওঁ চলাই আছে তাৰ নাম হ'ল নেশ্যনেল ইনষ্টিটিউট অফ মেডিকেল চাইন্সেছ এন আই এম এছ এইটো চলাই আছে আৰু তেখেতে ভুৱাভাৱে তেওঁ চিকিৎসকসকলক কিছুমান ভুৱা তেওঁ তেওঁ নথি পত্ৰ বা চাৰ্টিফিকেট তেওঁ প্ৰদান কৰে আৰু সেই চাৰ্টিফিকেটৰ ওপৰত ভিত্তি কৰি তেওঁলোকে এই ভুৱা চিকিৎসা চলাই আছিলে আৰু প্ৰশাসনৰ লগত আমি আলোচনা মৰ্মে সেই ৰেষ্টুৰেণ্টটো আৰু স্পাটো সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হৈছিল বন্ধ কৰি দিয়া হৈছিল কিন্তু পৰৱৰ্তী কালত তেওঁ কিবা ভুৱা নথি পত্ৰ দেখাই তেওঁ বৰ্তমানলৈকে চলাই আছে বুলি আমি গম পাইছোঁ কিন্তু আমি তাৰ বিৰুদ্ধেও কঠোৰতম আইনগত ব্যৱস্থা ল'বৰ কাৰণে আমি তৎপৰ হৈ আছোঁ তেওঁৰ যিখন যিখন ইনষ্টিটিউট তেওঁ খুলিছে নেশ্যনেল ইনষ্টিটিউট অফ মেডিকেল ছায়েঞ্চেছ সেইটো চিকিৎসা সেৱাৰ বা চৰকাৰ ফালৰ পৰা কোনো ধৰণৰ তাৰ এক্ৰিডেশ্যন নাই